আতরি আতরি থাকিলেও তুমি নিদিবা দূরিয়াই মনর পরা দূর দূরণিত থাকিলেও তুমি পৃথক নকরিবা জীবনর পরা মোর আত গুড মর্নিং সকলকে নতুন নতুন ব্লগ লো স্বাগত জানাইছো মই আছোহি এতিয়া বর্তমান জহল বন্ধা আছোহি মানে পাইছোহি আসলতে মই আহি আছো নলবাৰীৰ পৰা দুটা প্ৰগ্ৰেম সম্পূৰ্ণ কৰি এসপ্তাহ হৈছিল ঘৰৰ পৰা যোৱা আৰু আপোনালোক সকলোৰে আচলতে ভাল মোৰো ভাল আৰু দেখাইছোঁ জখলা বন্ধাৰ আজি এই সময়ৰ দৃশ্য অকণমান চাই থাকিব মেগী চাওক আজি আমাৰ গুৱাহাটীৰ প্ৰায় 11:45 গাড়ীখন ওলাইছিলে পেছেঞ্জাৰ অলপ খানাপাৰাতে বহুত টাইম ৰখাই দিয়া হ'ল আহি আই এছ ডি পৰা গাড়ী ওলাই আহি এইখন আমাৰ আমগুৰি নেটৱৰ্ক আৰু খানাপাৰাত ৰখাই দিয়া হ'ল আচলতে 20 পেছেঞ্জাৰ তাত উঠাৰ কথা আছিলে বহুত পলমকৈ আহিলে তেওঁলোক সেইকাৰণে তাতে বহুত সময় ৰখাই দিলে তাৰপৰা ওলাই আহি এতিয়া পুৰা পুৰি 3টামান বজাত ইয়াত আহি পাইছোঁ সঞ্জীৱনী হোটেল সদায় আমাক ইয়াতে ৰখোৱাহি হয় আৰু ইয়াতে খোৱা বোৱা মুখ হাত ধুই মেলি সকলোৱে ইয়াতে অলপ সময় ৰোৱা হয় গাড়ীখন কমেও আধা ঘণ্টা 45 মিনিট সময় ইয়াত ৰোৱা হয় আচলতে আৰু চব আজি এইটো সময় আনকালে আমি মিনিমাম 1.5টামান বজাত ইয়াত গাড়ী পোৱাহি হয় বাছ পুৰা সম্পূৰ্ণ বাছেৰে ভৰ্তি হৈ থাকে কিন্তু আজি যিহেতু বহুত পলমকৈ আহি পোৱাহি হ'ল ইয়াত এতিয়া বৰ্তমান বাছ 3খন আছিলে 2খন গ'ল আমাৰখনে আছেগৈ সৰু সৰু গাড়ীবোৰ আছে এই স্বাদ ৰেষ্টুৰেণ্টত মই প্ৰায়ে খাওঁ ইয়াত যিহেতু ৰাতিখন ভাত ভিতৰত খাবলৈ মন নাযায় ইয়াতে মেগী খোৱা হয় অকণমান দেখাই আছোঁ আপোনালোকক পৰিৱেশটো খোৱাৰ পৰিৱেশ বুলি ক'ব লাগিব আচলতে মই এই ভাইটি এজনক ভাইটিজনক মেগী এতিয়া স্বাদ ৰেষ্টুৰেণ্টৰ এই ভাইটিজনে সদায় ইয়াত প্ৰায়ে মই খোৱা হয় মেগী এয়া ভাইটিয়ে মেগী বনাই আছে দেই গৌতম ন কিমানমান পেকেট যোৱা হয় মেগী ৰাতি নে ন আজিতো বহু আমিতো বহুত দেৰিকৈ পাইছোঁহি আৰু কিমান দেৰি থাকিবা তুমি তাৰমানে মৰ্ণিঙলৈকে থকা হয় আৰু 4টা চাই আছে এতিয়ালৈকে ন এয়া গৌতম প্ৰায় খোৱা হয় ইয়াত আপোনালোক আহিলেও চাগে ইয়াত নিশ্চয় খায় কোনে কেনে খাই জনাবচোন বাৰু বহুত টেষ্টি অকণমানি সৰুকৈ এটা জখলা বন্ধাৰ পৰা দিয়ে দিলোঁ কেনেকুৱা লাগিলে জনাবচোন চাই থাকিব দেউতাক মেগী খায়
মেগি খাই মই না খাও আকো মই না খাও কেতিয়াবা ৰুটি খাইলে পিছত ভাল নালাগে মেগি খাই ভাল পায় জনাব আমাৰ বাছৰ ষ্টাৰ্ট দি দিলে গৈ থাকো হা নহ'লে নাই দিয়া অঁ সকলোকে ধন্যবাদ সকলোকে ধন্যবাদ জনাইছো আৰু আজিৰ অকণমানি টিকলা ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিলে তেন্তে সকলোৱে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব বাই বাই